হয়, মই এইবছৰ নলবাৰী ৰাসৰ হৰি মন্দিৰত যি লটাৰী খেল অনুষ্ঠিত হৈছিল তাত মই প্ৰথম পুৰস্কাৰ লাভ কৰিব সক্ষম হৈছোঁ, টাটা চাফাৰী। টাটা চাফাৰী, গতিকে ইয়াতকৈ আৰু অনুভৱ কি বুলি ক'ম, তাৰমানে নিজকে কিবা সপোন সপোন যেন লাগিছে। অশেষ ধন্যবাদ জনাইছোঁ আমি নলবাৰী হৰি মন্দিৰ ৰাস সমিতিৰ সভাপতি মাননীয়া আমাৰ সকলোৰে মৰমৰ কেবিনেট মন্ত্ৰী মাননীয়া জয়ন্ত মোল্লা ডাঙৰীয়াদেৱ, তেখেতৰ প্ৰচেষ্টাত, তেখেতৰ যি নিকা স্বচ্ছ আৰু স্বচ্ছভাৱে যি এই প্ৰতিযোগিতাখন অনুষ্ঠিত কৰিছে তাৰ কাৰণে অশেষ ধন্যবাদ জনাইছোঁ। লটাৰী ওপৰত মানুহৰ আস্থাটো কমি গৈছিল, কিন্তু এই মই যিটো লটাৰী টিকেট আজি ফাৰ্ষ্ট প্ৰাইজ পাবলৈ সক্ষম হৈছোঁ, ইয়াৰ পৰা আমাৰ ৰাইজৰ আস্থাটো আৰু ঘূৰি আহিছে। গতিকে অনাগত দিনত যাতে এনেকুৱা হেৰি সমিতিয়ে এনেকুৱা অনুষ্ঠান আৰু পাতি থাকে তাৰ কাৰণে মই নামটোৰ নাম মহম্মদ জয়ুল আমিন, মোৰ ঘৰ বৰভাগৰ ৰাইমাদা গাঁৱত। গতিকে মই এজন স্বাস্থ্যকৰ্মী, গতিকে অশেষ ধন্যবাদ জনাইছোঁ নলবাৰী ৰাস পৰিচালনা সমিতি। কিমান টকা টিকট কাটিছিল? মই টিকেট কাটিছিলোঁ এটা 100 টকাত। 100 টকাত টিকেট কাটি মই এখন চাফাৰী গাড়ী পাবলৈ সক্ষম হৈছোঁ। গতিকে মই এইখিনি মোৰ কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে মানে কি ক'ম আৰু, সপোন সপোন যেন লাগিছে। তাৰমানে ভবাই নাই, বহুতে কয় যে লটাৰী টিকেট কাটিলে কি নহ'ব, ক'ত পাম আমি, আমাৰ কপালত নাই, এনেকুৱা নাই এনেকুৱা, কিন্তু ময়ো তেনেকুৱাই ভাবিছিলোঁ। কিন্তু যেতিয়া মই লটাৰী নিউজটো পালোঁ, ফাৰ্ষ্ট প্ৰথম চাই হেৰি দেখা পালোঁ যে প্ৰথম যিটো টিকেটৰ প্ৰথম পুৰস্কাৰটো মোৰ হাতত লটাৰীটো আছে, গতিকে মই উৎফুল্লিত হৈ পাইছিলনে, আগতে পাইছিলনে কেতিয়াবা? আগতে এনেকুৱা মই অনুভৱ বা লটাৰী এনেকুৱা পোৱা নাই, এইবাৰে ফাৰ্ষ্ট। গতিকে এনেকুৱা অনুভৱ হৈছে যে মই কি কৰিম কি নকৰিম, গাৰ কঁপনি উঠি গৈছে। গতিকে এইখিনি মোৰ ভগৱান আল্লাহৰ ওপৰত সদায় কৃতজ্ঞ থাকিল, যাতে আনগত দিনত এনেকুৱা অনুষ্ঠান প্ৰতিষ্ঠান আমাৰ ৰাইজৰ মাজত কৰিছোঁ। হয়, মই এইবছৰ নলবাৰী ৰাসৰ হৰি মন্দিৰত যি লটাৰী খেল অনুষ্ঠিত হৈছিল তাত মই প্ৰথম পুৰস্কাৰ লাভ কৰিব সক্ষম হৈছোঁ, টাটা চাফাৰী। টাটা চাফাৰী, গতিকে ইয়াতকৈ আৰু অনুভৱ কি বুলি ক'ম, তাৰমানে নিজকে কিবা সপোন সপোন যেন লাগিছে। অশেষ ধন্যবাদ জনাইছোঁ আমি নলবাৰী হৰি মন্দিৰ ৰাস সমিতিৰ সভাপতি মাননীয়া আমাৰ সকলোৰে মৰমৰ কেবিনেট মন্ত্ৰী মাননীয়া জয়ন্ত মোল্লা ডাঙৰীয়াদেৱ, তেখেতৰ প্ৰচেষ্টাত, তেখেতৰ যি নিকা স্বচ্ছ আৰু স্বচ্ছভাৱে যি এই প্ৰতিযোগিতাখন অনুষ্ঠিত কৰিছে তাৰ কাৰণে অশেষ ধন্যবাদ জনাইছোঁ। লটাৰী ওপৰত মানুহৰ আস্থাটো কমি গৈছিল, কিন্তু এই মই যিটো লটাৰী টিকেট আজি ফাৰ্ষ্ট প্ৰাইজ পাবলৈ সক্ষম হৈছোঁ, ইয়াৰ পৰা আমাৰ ৰাইজৰ আস্থাটো আৰু ঘূৰি আহিছে।